নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ কাৰণে, সেয়েহে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবলৈ কিন্তু নাপাহৰিব। মই শ্ৰীপাঞ্জী গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰৰ ফালে। ব্ৰইলাৰ মাংসৰ দাম হয়তো বৃদ্ধি পাব পাৰে। আপুনি বাৰু ব্ৰইলাৰ মাংস খাই ভাল পায় নে বেয়া পায় কমেণ্ট এটা কৰি জনাব। বৰ্তমান সময়ত ব্ৰইলাৰ মাংসটো আটাইতকৈ বেছি জনপ্ৰিয় কাৰণ ইয়াৰ দামটো বহুতেই বেছি। কিন্তু খবৰ ওলাইছে যে ব্ৰইলাৰ মাংসৰ দাম বৃদ্ধি পাব পাৰে, কিয়নো ব্ৰইলাৰ মাংসত ইনফ্লুৱেঞ্জা নামৰ এবিধ ভাইৰাছে দেখা দিছে, যিটো বেমাৰ বৰ্তমান বিহাৰ আৰু ঝাৰখণ্ডত দেখা পোৱা গৈছে। আৰু যাৰ কাৰণে নেকি আমাৰ অসমলৈ বিহাৰ আৰু ঝাৰখণ্ডৰ লগতে বাহিৰৰ পৰা জোৰ জোৰ পৰা ব্ৰইলাৰ আহে, সকলোবিলাক অহাটো বন্ধ কৰি দিছে। এতিয়া কেৱল আমাৰ অসমতে প্ৰডাকশ্যন হোৱা ব্ৰইলাৰহে আমাৰ অসমত বিক্ৰী হ'ব, আৰু যাৰ কাৰণে নেকি দামটো বৃদ্ধি পাব বুলি কৈছে ব্ৰইলাৰ। বৰ্তমান সময়ত গোটা ব্ৰইলাৰ হয়তো 150 টকা কেজিত পাই যায় আৰু কটা ব্ৰইলাৰ 240 টকাত পাই যায়, কিন্তু আপোনালোকে বেছি দামত কিনিব লাগিব বুলি খবৰ ওলাইছে। তো আপুনি বাৰু কি মাংস খাই ভাল পায় কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। ইয়াৰ পাছৰ খবৰটো ওলাইছে অসমৰ মহিলাসকলৰ বাবে। আপুনি বাৰু অৰুণোদয় আঁচনিৰ পইচা পায় নে নাপায় কমেণ্ট এটা কৰি জনাব। যোৱাকালি আছিলে 10 মাৰ্চ, অৰ্থাৎ পেঞ্চনৰ দিন। আমাৰ অসম চৰকাৰে অসমত প্ৰত্যেক মাহৰ 10 তাৰিখে অৰুণোদয় লগতে বিভিন্ন ধৰণৰ পেঞ্চনৰ পইচা ট্ৰান্সফাৰ কৰে মহিলাসকলৰ একাউণ্টত। তো যোৱাকালি আছিলে 10 তাৰিখ, গতিকে যোৱাকালিও অসম চৰকাৰে মহিলাসকলৰ একাউণ্টত পইচা ট্ৰান্সফাৰ কৰিছে বুলি কৈছে। আৰু এইবাৰ প্ৰায় ট্ৰান্সফাৰ কৰিছে 294.12 কোটি টকা ট্ৰান্সফাৰ কৰিছে বুলি জনাইছে। আৰু সৰ্বমুঠ মহিলা হৈছে 39,85,775 গৰাকী মহিলা। তো ইমানখিনি মহিলাক এইবাৰ অৰুণোদয় আঁচনিৰ পইচা দিছে। যদি আপুনিও পায় বেংক একাউণ্ট চেক কৰকগৈ, পইচা নিশ্চয় সোমাব। ইয়াৰ পাছৰ খবৰটো ওলাইছে গুৱাহাটীবাসীৰ কাৰণে। এইটো কেৱল গুৱাহাটীৰ বাবেহে, বেলেগৰ বাবে কিন্তু নহয়। অসম চৰকাৰে ঘোষণা কৰিছে যে গুৱাহাটীত এতিয়া যিমানবিলাক দোকান আছে, সৰুৱেই হওক বা ডাঙৰেই হওক, যিমানবিলাক দোকান আছে প্ৰত্যেকবিলাক দোকানতে চিচি কেমেৰা লগাব লাগিব বুলি কৈছে। ইয়াৰ মেইন কাৰণ হৈছে বৰ্তমান গুৱাহাটীত আপোনালোকে হয়তো গম পাইছেই কেনেকুৱা ধৰণৰ এটা হিংসাত্মক পৰিস্থিতি হৈছে। ইজনে বোলে কাৰোবাক কাটি ফ্ৰিজত ভৰাই থ'লে, ইটো বোলে ইটো হৈ গ'ল, ক'ৰবাত বোলে চুৰি হ'ল, ক'ৰবাত বোলে ডকাইত হৈ গ'ল। তো তেনেকুৱা ধৰণৰ ঘটনাবিলাক হৈছে আমাৰ বাকীবিলাক ডিষ্ট্ৰিক্টতো হয়, কিন্তু গুৱাহাটীত অকণমান বেছি, কাৰণ সেইটো এখন টাউন এৰিয়া যিহেতু। তো সেইকাৰণে গুৱাহাটীৰ প্ৰত্যেকখন দোকানতে এতিয়া চি চি কেমেৰা লগোৱাটো বাধ্যতামূলক কৰিছে। ইয়াৰ পাছৰ খবৰটো ওলাইছে ফচল বীমা যোজনাৰ ওপৰত। আপুনি বাৰু কৃষক নেকি কমেণ্ট এটা কৰি জনাব। যদি আপুনি কৃষক তেন্তে ফচল বীমা যোজনা বাৰু আপুনি ফচল বীমা কৰিলে নে নাই কৰা। এতিয়া 15 মাৰ্চৰ পৰা 31 মাৰ্চ পৰ্যন্ত আমাৰ অসমৰ লগতে ভাৰতবৰ্ষৰ প্ৰত্যেকখন ৰাজ্যতে ফচল বীমা যোজনাৰ এটা বিশেষ সময় বান্ধি দিয়া হৈছে। আপুনিও যদি খেতি কৰে তেন্তে আপোনাৰ খেতিডৰা ফচল বীমা যোজনাৰ অধীনত বীমা কৰি ৰাখক। বেছি টকা দিব নালাগে, প্ৰতি বিঘাত 700 নে 800 এনেকুৱা কিবা এটা দিব লাগে। কিন্তু কেনেবাকৈ যদি আপোনাৰ খেতি বেয়া হয় তেন্তে যিমান টকা আপোনালোকে খেতিত ইনভেষ্ট কৰিছিলে সকলোবিলাক চৰকাৰৰ ফালৰ পৰা ৰিটাৰ্ণ পাব। যদি আপুনিও এজন খেতিয়ক যদি কৰিব বিচাৰে তেনেহ'লে ফচল বীমা যোজনাৰ অফিচিয়েল ৱেবছাইটত গৈ কৰিবগৈ পাৰে। ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ ভাৰতবৰ্ষৰ যিসকলে নেকি টেক্স পে' কৰে। ভাৰতবৰ্ষৰ কথা নকওঁ, আমাৰ অসমৰ কথাই কৈছোঁ। অসমৰ যিসকল লোকে নেকি টেক্স পে' কৰে, যিকোনো ধৰণৰ টেক্স, সেয়া ধৰি লওক আপোনাৰ প্ৰফেচনেল টেক্সেই হৈ গ'ল, ৰোড টেক্সেই হৈ গ'ল, বা যি টেক্সেই নহওক আৰু, আপুনি যদি টেক্স পে' কৰে তো তেন্তে আপোনালোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে। আপোনালোকে যদি এডভান্স টেক্স পে' কৰে 15 মাৰ্চৰ আগত, এডভান্সকৈ টেক্স পে' কৰে তেন্তে আপোনালোকক কিছু ক্ষেত্ৰত ৰেহাই হয়তো দিব পাৰে বুলি জনাইছে। লাষ্ট ডেট 31 মাৰ্চ, সেইটো বাৰু পাছৰ কথা, আপোনালোকে 31 মাৰ্চৰ আগলৈকে কৰিব পাৰিব। কিন্তু 15 মাৰ্চত যদি কৰে তেন্তে আপোনালোকে কিবা নহয় কিবা এটা অকণমান হ'লেও ৰেহাই পাব, যদি আপুনি টেক্স পে' কৰে 15 মাৰ্চৰ আগতে কৰিবলৈ চেষ্টা কৰিব। যোৱাকালি আছিলে আমাৰ অসম বিধানসভাৰ বাজেট অধিৱেশন। আমাৰ অসম বিধানসভাৰ বাজেট অধিৱেশনত এইবাৰ অখিল গগৈ ডাঙৰীয়াদেৱে কৰিলে বেলেগ প্ৰকাৰেৰে প্ৰতিবাদ। অখিল গগৈ ডাঙৰীয়াদেৱে প্ৰতিবাদ কৰিলে মূল্য বৃদ্ধিক লৈ, আৰু বৰ অন্য ৰকমত এইবাৰ প্ৰতিবাদ কৰিলে। তেখেত দুফালে দুটা LPG চিলিণ্ডাৰৰ ফটো লৈ তেখেতে প্ৰতিবাদ সাব্যস্ত কৰিছে যে যেতিয়া নেকি কংগ্ৰেছৰ চৰকাৰ আছিলে 2014 চনত, তেতিয়া এটা LPG চিলিণ্ডাৰৰ দাম আছিলে 410 টকা, আৰু যেতিয়াই নেকি BJP চৰকাৰ আহিলে তেতিয়া LPG চিলিণ্ডাৰৰ দাম হৈ গ'ল 1152 টকা। তো অখিল গগৈ ডাঙৰীয়াদেৱে কৈছে যে BJPৰ এয়াই নেকি কি পৰিৱৰ্তন,
সঁচাকৈ সাংঘাতিক পৰিৱৰ্তন হ'ল আকৌ 400ৰ পৰা একদম 1100 টকা সাংঘাতিক পৰিৱৰ্তন। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আপোনাৰ ঘৰত বাৰু ছোৱালী আছে নেকি? কমেণ্ট এটা কৰি জনাব। যদি আপোনাৰ ঘৰত ছোৱালী আছে তেন্তে আপোনালোকৰ কাৰণে ওলাইছে এটা সোণালী সুযোগ। যদি আপোনাৰ ঘৰত ছোৱালী আছে তেন্তে আপোনালোকে টেক্সৰ পৰা বাচিব পাৰে। কেনেকৈ টেক্সৰ পৰা বাচিব পাৰে জানেনে বাৰু? সুকন্যা সমৃদ্ধি আঁচনি নামেৰে ছোৱালীবিলাকৰ কাৰণে এক বিশেষ আঁচনি আছে। তো এই আঁচনিখনৰ অধীনত যদি আপোনালোকে ছোৱালীজনীৰ নামত একাউণ্ট খোলে তেন্তে আপোনালোকে টেক্সৰ পৰা বাচিব পাৰিব বুলি জনাইছে। তো এই সুকন্যা সমৃদ্ধি আঁচনি আপোনালোকে পাঞ্জাব নেশ্যনেল বেংক, ডাকঘৰ, ষ্টেট বেংক, আসাম গ্রামীণ বিকাশ বেংক, এলাহাবাদ বেংক, বেংক অফ বৰোদা বিভিন্ন বেংকত খুলিব পাৰিব একাউণ্টটো সুকন্যা সমৃদ্ধি আঁচনিৰ অধীনত। তো আপোনালোকে সেই একাউণ্টটো খোলাৰ লগে লগেই আপোনালোকে টেক্সৰ পৰা অলপ হ'লেও ৰেহাই পাব। তো আপোনালোকে হয়তো জানেই যে কিছুমান পলিচি এনেকুৱা থাকে, LICৰো এনেকুৱা কিছুমান পলিচি থাকে যিবিলাক খুলিলে আপোনালোকে টেক্সৰ পৰা ৰেহাই পাব পাৰে। তো এই সুকন্যা সমৃদ্ধি আঁচনিখনৰ একাউণ্টটো যদি আপোনালোকে খোলে তেন্তে আপোনালোকে তাতো টেক্স ফ্রি পাব। আগবাইছোঁ একেবাৰে শেষৰটো খবৰৰ ফালে। আপুনি বাৰু লোন ল'ম বুলি ভাবিছে নেকি? আপুনি গাড়ী ক্ৰয় কৰিম বুলি ভাবিছে নেকি? আপুনি মাটি বাৰী ক্ৰয় কৰিম বুলি ভাবিছে নেকি? বা আপুনি হোম লোন ল'ম বুলি ভাবিছে নেকি? যদি হোম লোন ল'ম বুলি ভাবিছে, মাটি বাৰী ক্ৰয় কৰিম বুলি ভাবিছে, গাড়ী কিনিম বুলি ভাবিছে, আপুনি লোন ল'ম বুলি যদি ভাবিছে তেনেহ'লে আপোনালোকক লোন লোৱাৰ সময়ত প্ৰয়োজন হয় আজিকালি NEC, NOC নহয় কিন্তু NEC-ৰ প্ৰয়োজন হয়। এইটো চাগে স্মল লোনবিলাকৰ ক্ষেত্ৰত নহয়, ডাঙৰবিলাকৰ ক্ষেত্ৰত। আৰু ধৰি লওক হোম লোন যদি ল'বলৈ হয় বা ধৰি লওক আপোনালোকে ডাঙৰ দামী কাৰ লোন যদি ল'বলৈ যায়, যদি বা আপোনালোকে মাটি কিনিবৰ কাৰণে লোন ল'বলৈ যায়, বিজনেছ ক্ৰয় কৰিবৰ কাৰণে যদি লোন ল'বলৈ যায় তেন্তে এই NEC ডকুমেণ্টখনৰ আপোনালোকক প্ৰয়োজন হয়। এতিয়া অসম চৰকাৰে কৈছে যে RTPRS অফিচিয়েল ৱেবছাইটৰ জৰিয়তে আপোনালোকে এতিয়া কলৈকো নোযোৱাকৈয়ে NEC চাৰ্টিফিকেট বনাব পাৰিব আৰু যিখনে আপোনালোকক লোন লোৱাত, যিখনে আপোনালোকক ঘৰৰ বনাবৰ বাবে লোন লোৱাত বা অন্যান্য বিজনেছৰ কামত লোন লোৱাৰ ক্ষেত্ৰত সহায় কৰিব বুলি কৈছে। একদম চিম্পল পদ্ধতি, খুব কেইটামান মিনিমাম ডকুমেণ্ট দিয়ে আপোনালোকে NEC চাৰ্টিফিকেট উলিয়াব পাৰিব। তো বন্ধু বান্ধৱীসকল, বস আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে। কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা দিলোঁ। ভিডিঅ' মাগিছোঁ, ধন্যবাদ, জয় অসম।